কলা নহৰুৰ সৈতে কোনো তেল মছলা নোহোৱাকৈ প্ৰস্তুত কৰা বইল মাছৰ ব্যঞ্জনখন হয়। এই যে জুতি লগা ব্যঞ্জনখন দেখিছে, এইখন মই কলা নহৰুৰ সৈতে কোনো তেল মছলা নোহোৱাকৈ প্ৰস্তুত কৰিছোঁ। আৰু এয়া যে আপোনালোকে কলা নহৰুখিনি দেখিছে, এইখিনি হৈছে একদম ছুপাৰ ফুড, আমাৰ শৰীৰৰ কাৰণে বহুতেই বেছি কামত অহা বস্তু। আৰু এই কলা নহৰু কিন্তু জুইত পুৰি প্ৰস্তুত কৰা কলা নহৰু নহয়। গোটেইখিনি কথা সবিশেষ জানিবলৈ আপোনালোকক মই এই অত্যন্ত দৰকাৰী ভিডিঅ'টো শেষলৈকে চাই থাকিবৰ কাৰণে অনুৰোধ জনালোঁ। নমস্কাৰ, মই প্ৰিয়ংকা। আশা কৰোঁ আপোনালোক সকলো বহুত ভালে কুশলে আছে। যিসকল ব্যক্তিয়ে আগৰ পৰাই মোৰ ভিডিঅ'সমূহ চাই, তেওঁলোকলৈ মই অন্তৰৰ পৰা বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিলোঁ। আৰু যিসকল ব্যক্তিয়ে আজি প্ৰথম মোৰ ভিডিঅ' চাইছে, মই আপোনালোকক জনাব বিচাৰিছোঁ যে মই মোৰ প্ৰিয়ংকাছ হেল্ডি লাইফ ইউটিউব চেনেলটোৰ যোগেৰে সুস্বাস্থ্য, ছাল চুলিৰ যতন ইত্যাদিৰ ওপৰত বিজ্ঞানসন্মত ভিডিঅ'সমূহ প্ৰস্তুত কৰোঁ। লগতে বিভিন্ন ধৰণৰ সোৱাদ লগা আৰু স্বাস্থ্যসন্মত ৰেচিপিবোৰো থাকে। গতিকে মই আশা ৰাখিলোঁ আপোনালোকে আগলৈও মোৰ এই আপোনালোকৰ কামত অহা বিভিন্ন ধৰণৰ ভিডিঅ'সমূহ চাই থাকিব। এতিয়া প্ৰথমতে মই আপোনালোকক দেখাই লওঁ যে মই এই ব্যঞ্জনখন কেনেদৰে বনালোঁ। আৰু এই ৰেচিপিটো মোৰ সম্পূৰ্ণ নিজা ৰেচিপি। প্ৰথমতে মই মাছকেইডোখৰত নিমখ হালধিৰ লগতে সামান্য পৰিমাণে নেমু ধুনীয়াকৈ সানি লৈছোঁ। আৰু এনেদৰে নিমখ হালধি আৰু নেমু সানি ল'লে মাছৰ সেই কেঁচা গোন্ধটো একদমেই নোহোৱা হৈ যায়। আৰু আনফালে মই এই পকা বিলাহীটো প্ৰায় 50% পুৰি লৈছোঁ। আৰু এইখিনি লৈছোঁ মই আদা, নহৰু আৰু অলপমান ভোট জলকীয়া। আৰু এইখিনিও গেছত মই পুৰি ল'ম। আৰু আপোনালোকে যদি ভোট জলকীয়া নাখায়, তেতিয়াহ'লে আপোনালোকে যেনেধৰণে ভাল পায় তেনেকৈ কেঁচা জলকীয়া অকণমান লৈ পেলাই এনেদৰে পুৰি ল'লে হৈ যাব। মই মোৰ চপাৰটোত এতিয়া পিঁয়াজ এটা, পুৰি লোৱা আদা, নহৰু, জলকীয়া, পুৰি লোৱা বিলাহীটো চপ কৰি ল'ম মানে এনেকুৱা ধৰণৰ কথাটো, এই বস্তুখিনি পিছা আৰু মিহিকৈ কটাৰ মাজত যিখিনি হ'ব লাগে মানে সেনেকুৱা হ'ব। মানে কি হয়, কেতিয়াবা ধৰক আমাৰ কিবা এটা বস্তু মিক্সিত বটিও বনাব মন নাযায় বা মিহিকৈ কাটিবৰ কাৰণেও সময় নাথাকে বা ধৰক এনেকুৱা কিবা অসুবিধা হয়, তেতিয়া এই চপাৰবিলাক বহুত কামত আহে। এই চপাৰবিলাক আপোনালোকে এমাজনত কিনিব পাৰিব, দামো বেছি নলয়, 199 টকা বা 200 টকাৰ ভিতৰতে পাই যায়। আৰু আপোনালোকে চাবচোন এতিয়া এই বস্তুখিনি কি ধুনীয়াকৈ ইয়াতে চপ হৈ যাব। আৰু আপোনালোকে যদি এনেকুৱা চপাৰ কিনিব বিচাৰে, ইয়াৰে কিনিব পৰা লিংকটো বাৰু মই এই ভিডিঅ'টোৰ তলত ডেছক্ৰিপশ্যন বক্সত দি দিম। যিসকল পুৰুষে ধৰক অকলে থাকি ৰন্ধা বঢ়া কৰিব লগা হয় বা কিছুমান মহিলাৰো ব্যস্ততাৰ কাৰণে ৰন্ধা বঢ়া কৰাত খুব বেছি দৌৰা দৌৰি হয়, তেওঁলোকৰ কাৰণে এই চপাৰটো বহুতে কামত অহা বস্তু। আৰু কিছুমানৰ ঘৰত যে সৰু সৰু বাবু মাইনাবিলাক থাকে, তেওঁলোকেও যে কয় মই আঞ্জা কাটি নিম, এইটো কৰিম সেইটো কৰিম, তেওঁলোককো যদি আপোনালোকে এনেকৈ চপাৰটোত বস্তুখিনি ভৰাই দি এনেকৈ মানে ব্লেডখন টানি থাকিব কয়, তেওঁলোকৰ খেলা যেনো হ'ব, লগতে আপোনালোকৰ কামটো হৈ যাব আৰু তেওঁলোকে কৰিব বিচৰা সেই আঞ্জা কটা কামটো সহজতে হৈ যাব। এয়া আমাৰ চপাৰটোৰ সহায়ত অতি কম সময়তে আদা, নহৰু, বিলাহী একদম মিহি হৈ গ'ল। আৰু আনফালে এয়া মই 4-5 ফুটামান কলা নহৰু এৰুৱাই লৈছোঁ। আৰু এই কলা নহৰুখিনিৰ লগত মই খুন্দনাটোত কেইটামান জালুক আৰু অলপমান ভাজি থোৱা তিল দি ভালদৰে এইখিনি খুন্দি ল'ম। তাৰপাছত আন এটা পাত্ৰত মই যে চপাৰটোত নহৰু, পিঁয়াজ পুৰি পেলাই ধুনীয়াকৈ চপ কৰি লৈছিলোঁ, সেইখিনি লগত এই উৰলটোত খুন্দি লোৱা কলা নহৰু, জালুক, তিলখিনি ভালদৰে মিহলাই ল'ম। আৰু এইখিনি মিহলোৱা হোৱাৰ পিছত ইয়াতে মই অলপমান পানী দি দিছোঁ, আধা কাপমান পানী দি দিছোঁ। মানে এই ব্যঞ্জনখন বেছি পনীয়া হ'লে ভাল নালাগে। আৰু আমাৰ এওঁ আৰু মই মানে অলপমান থুপথুপীয়া আঞ্জা খাই ভাল পাওঁ। আৰু আপোনালোকে যদি অলপ বেছিকৈ পানী দিব বিচাৰে দিব পাৰে, কিন্তু বহুত বেছি পানী নিদিয়াই ভাল হ'ব। এতিয়া এই গোটেই বস্তুখিনি ধুনীয়াকৈ মাছখিনিৰ লগত মই ধুনীয়াকৈ সানি ল'লোঁ। আৰু এটা কথা, এই বস্তুখিনি মানে এনেধৰণে মই প্ৰস্তুত কৰিছোঁ যে কিছুমান আঞ্জা থাকে যে অকণমান আঞ্জাৰে অলপ বেছিকৈ ভাত খাব পাৰি, এই ব্যঞ্জনখন ঠিক তেনেকুৱা ধৰণৰ। এতিয়া মই মাছখিনিৰ লগত এই গোটেই প্ৰস্তুত কৰা বস্তুখিনি 20 মিনিটমান সময় এনেদৰে ঢাকি থৈ দিম। আৰু 20 মিনিটমান পাছত যেতিয়া ভালদৰে মাছখিনি মেৰিনেট হৈ গৈছে, তেতিয়া মই পাত্ৰটো কম জুইত গেছত এনেধৰণে উঠাই দিছোঁ। আৰু এতিয়া কৰিবলগীয়া বিশেষ একো নাই, মাজে মাজে মই ঢাকন দি থৈ দিম, যিহেতু গেছটো কমতেই আছে, গতিকে এই আঞ্জাখন বেয়াই যোৱাৰ সম্ভাৱনাও নাই। আৰু এনেদৰে প্ৰায় 20 মিনিট সময় কম জুইত লৰাই থকাৰ পিছত এয়া আমাৰ কলা নহৰুৰ সৈতে বইল মাছ প্ৰস্তুত হৈ গ'ল।
মোৰ ওচৰত কেঁচা ধনিয়া নাছিলে কাৰণে মই কেঁচা ধনিয়া দিয়া নাই আপোনালোকে যদি মন কৰে ইয়াতে অলপ কেঁচা ধনিয়া কাটি দিব পাৰিব আৰু এইখিনিৰ গোন্ধটো ইমান ধুনীয়া গোন্ধ ওলাইছে নহয় মই আপোনালোকক একদম বুজাব নোৱাৰোঁ আপোনালোকে ঘৰত যেতিয়া নিজে প্ৰস্তুত কৰি খাই চাব তেতিয়া বুজিব আৰু এই কলা নহৰুৰ এটা বিৰাট ধুনীয়া ফ্লেভাৰ আছে বিৰাট ধুনীয়া এটা সোৱাদ আছে যাৰ কাৰণে মানে এই আঞ্জাখন একদম অপূৰ্ব হৈ গৈছে এতিয়া জানো আহক এই কলা নহৰুনো কি বস্তু মই ভিডিঅ'টোৰ প্ৰথমতে আপোনালোকক কৈছিলোঁ যে কলা নহৰু জুইত পুৰি প্ৰস্তুত কৰা কলা নহৰু নহয় আচলতে বগা নহৰুখিনিকে কিম্বন পদ্ধতি বা যাক ইংৰাজীত ফাৰ্মেণ্টেড বুলি কোৱা হয় ফাৰ্মেণ্টেড কৰি এই কলা নহৰু প্ৰস্তুত কৰা হয় আৰু এই কলা নহৰু হৈছে এবিধ মহৌষধ এই কলা নহৰু আমাৰ শৰীৰৰ কাৰণে ইমান বেছি উপকাৰী যে ইয়াৰ উপকাৰসমূহ এটা ভিডিঅ'তে কোৱা সম্ভৱ নহয় তথাপিও মই থুলমূলকৈ কৈ দিছোঁ আমাৰ শৰীৰত থকা বেয়া কলেষ্ট্ৰল হাৰ্টৰ প্ৰব্লেম ডায়েবেটিছ আনকি এই কলা নহৰুৱে এণ্টি কেঞ্চাৰ হিচাপেও কাম কৰে আৰু কলা নহৰুৱে আমাৰ হজম শক্তি ৰোগ প্ৰতিৰোধী ক্ষমতা ছাল চুলি ইত্যাদি ভাল কৰি ৰাখে মই ইতিমধ্যে কলা নহৰুৰ উপকাৰিতাৰ ওপৰত এটা বিতংকৈ ভিডিঅ' প্ৰস্তুত কৰিছিলোঁৱে আৰু সেই ভিডিঅ'টোৰ লিংক মই এই ভিডিঅ'টোৰ তলত ডেছক্ৰিপশ্যন বক্সত দি দিম সেই ভিডিঅ'টো চালে আপোনালোকে কলা নহৰুৰ বিষয়ে আৰু বহুত কথা জানিব পাৰিব আৰু মই যিবিধ কলা নহৰু ব্যৱহাৰ কৰোঁ সেইটো আমাৰ অসমৰে এটা ব্ৰেণ্ড যিটোৰ নাম হৈছে থলুৱা মই তাৰে ব্যৱহাৰ কৰোঁ আৰু আপোনালোকেও যদি এই থলুৱাৰ কলা নহৰু ব্যৱহাৰ কৰিব বিচাৰে তেতিয়াহ'লে এই স্ক্ৰীণত দেখাই থকা ফোন নম্বৰটোত ফোন কৰিলে আপোনালোকে তেওঁলোকৰ লগত যোগাযোগ কৰিব পাৰিব আশা কৰিলোঁ মোৰ এই ভিডিঅ'টো নিশ্চয় আপোনালোকৰ একদম অকণমান টিকলামান হ'লেও কিবা কামত আহিছে আৰু ভিডিঅ' আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি জনাব বুলিও মই আশা ৰাখিলোঁ ঠিক আছে বাৰু তেতিয়াহ'লে মোৰে কোনোবা এটা অন্য ভিডিঅ'ত মই আপোনালোকক আকৌ লগ পাই আছোঁ